হেল্ল' গাইজ, গুড আফটাৰনুন। আপোনালোকক আজি দেখাবলৈ গৈছোঁ আমাৰ যিটো নালাপাৰা অঞ্চলতে আমি মানে এক্সিবিটিভ মিটিং এটা আছে, মানে তাৰ বাবে সকলোৱে আমাৰ লগৰবোৰ আছে। আমি তাতে মানে কি কি হয় আৰু কেনেধৰণে মানে প্ৰস্তুতি চলাইছে বা কি কি হ'ব তাতে আমি দেখাৰ চেষ্টা কৰিম গাইজ, আমাৰ লগৰবোৰ। গাইজ, স্কিম লগৰ ভিজিটি চাই থাকিব বৰ্তমান কি বুলি কয় এই বৈকুণ্ঠপুৰ বুলি কয় এৰিয়াডোখৰ, মানে আমাৰ তাৰপৰা কমচে কম ফ'ৰ কিলোমিটাৰ এনেলি আমি মানে বাইক ষ্টেণ্ড কৰিলোঁ আৰু। এতিয়া আমি আৰু ইয়াত পানীয়ে পানী পৰা দেখিছেনে আপোনালোকে, আমি এতিয়া নাৱেৰে যাব লাগিব। এটা নাও গ'ল, তাৰপিছত নেক্সট আমাৰ নাও আছে সোণালী ধান। ইয়াৰ কি ধান বুলি কয়, বড়ো ধান হয় জানো, বড়ো ধান বুলি কয়। ইয়াৰ পানীয়ে পানী, উপায় নাই। এনেধৰণে মানে আমাৰ সূত্ৰ জনগোষ্ঠীবোৰ এনেধৰণে মানে বসবাস কৰি আছোঁ গাইজ। দেখাৰ চেষ্টা কৰিম আৰু মানে ঘৰবোৰ কেনেকুৱা, মানে কি পৰিস্থিতি আছে। ফাইনেলি গাইজ, আমি নাৱেৰে পাৰ হ'লোঁ। পাৰ হৈ পেলাই আমি এতিয়া মানে মেইন কিবা যাম আৰু, ক'ত মানে মিটিং হ'ব মানে তালৈ আমি গৈ আছোঁ এতিয়া গাইজ। দেখাৰ চেষ্টা কৰিম গাইজ আৰু তাতে কি কি হ'ব মানে আৰু কি কি তাৰ আমাৰ কাৰ্যসূচী আছে আমি দেখাৰ চেষ্টা কৰিম গাইজ। মানে স্কিম নকৰোঁ ভিডিঅ' চাই আৰু কিবা এটা কোৱা, আজি ধৰ আমি কি উদ্দেশ্যৰে অহা হৈছে মানে আমাৰ কামাণ্ডো ছাৰ মানে বিৰজিত ভাই কিবা এটা কৈ দিয়ে, আজি ধৰ কি উদ্দেশ্যৰে আমি অহা হৈছে ইয়াত। উদ্দেশ্য মানে আমাৰ সূত্ৰৰ ছাত্ৰ সন্থাসকলৰ যিটো প্ৰতিষ্ঠা দিৱস পাতিম ন, তাকে কিছু আমাৰ আলোচনা বিলোচনা কৰাৰ উদ্দেশ্য ইয়াত কিছু আমাৰ বৈঠক ৰখা হৈছে ইয়াত, তাৰে আহিছোঁ আমি। আৰু এনে জাগাডোখৰ নাম কি কি বুলি কয়, নালাপাৰা বুলি কয়। নালাপাৰা মই প্ৰথমটো এইকাৰণে চই আমাৰ ৰমেশৰ ভাই বহুত কষ্ট কৰি আছে, আপোনালোকে চাব ভাল ভালকৈ বহুত ভাল ভাল কণ্টেণ্ট বনাই দিয়ে আছে আৰু মানুহৰ। অ' গাইজ, আমি এইটো যিটো ঠাইত আহিছোঁ এইটো বৰ মানে চাপৰি অঞ্চল, মানে এইখিনিত অহাৰ পিছত এই খৰালি বুলি অকণমান ভাল হৈছে, নহ'লে মানে গোটেইখিনি বানপানী হৈ থাকে এইফালে গোটেই নল, তাৰপিছত মানুহবোৰৰ ঘৰো এনেকুৱাই। অ' গাইজ, আমি এইটো যিটো ঠাইত আহিছোঁ এইটো বৰ মানে চাপৰি অঞ্চল, মানে এইখিনিত অহাৰ পিছত এই খৰালি বুলি অকণমান ভাল হৈছে, নহ'লে মানে গোটেইখিনি বানপানী হৈ থাকে এইফালে গোটেই নল, তাৰপিছত মানুহবোৰৰ ঘৰো এনেকুৱাই। ফাইনেলি মানে আমাৰ স্কুল এখনতে মানে পতা হৈছে আৰু, মানে কি বুলি কয় নালাপাৰা প্ৰাথমিক বিদ্যালয় বুলি কয়, মানে ইয়াতে মানে মিটিংখন মানে ইয়াতে দিয়া হৈছে। মানে বিশেষকৈ আপোনালোকক কোৱা হোৱা নাছিলে কিহৰ বাবে মিটিংটো মানে পতা হৈছে, বিশেষকৈ মানে আমাৰ এক্সিবিটিভ মানে যিটো আগন্তুক হ'বলগীয়া 2024 কিবাত মানে এই আমাৰ প্ৰতিষ্ঠা দিৱস আমাৰ ধেমাজি জিলাতে পতা হ'ব, তাৰ বাবে মানে আমি কিছুমানে আলোচনা কিছুমান গাঁও গাঁৱে ভূঁয়ে পৰা মানে মানে প্ৰায়ভাগ মানুহ আহিব, যেনে গুৱাহমুখ আমাৰ ৰায়াং, তাৰপিছত ইফালে বৰা চাপৰি আৰু আমাৰ ইটো অঞ্চলৰে মানে এই মিটিংটো, তাৰ বাবে মানে সকলোৱে চাই থাকক ভিডিঅ'টি স্কিপ নকৰাকৈ। অলপ ৰেষ্ট কৰিছে আৰু আমাৰ বাকী কিছুমান আহিবলগীয়া আহি মানে কিবা হৈ আছে আৰু ৱেইট কৰি আছোঁ গাইজ। গাইজ, আপোনালোকে দেখিছে নহয় মানে বিশেষকৈ আমাৰ ইয়াত বুঢ়ীসুতি নালাপাৰা বুলি কয় এই অঞ্চলত বিশেষকৈ মানে 40 বছৰে মানে পানী এনেধৰণে থাকে, মানে এতিয়া বিশেষকৈ এইবছৰ পানী অলপ কমিছে বুলি কৈছে, মানে সেইদিনাখন বৰষুণ দিলেতো তাৰ বাবে অলপ বেছি হৈ গ'ল পানীটো। তাৰপিছত কি বুলি ক'ম গাইজ, মানে আমাৰ চুঠৰ মানুহবোৰ এনেধৰণে ইয়াত বসবাস কৰি আছে আৰু বহুত আছে ইয়াত বাৰু, কেনেধৰণে বসবাস কৰি আছে। আমাৰ
বলি হাতাম পুরুখিগা একতার জরিদার সুপুরা তুকু। ও মাই গড, এটা বাপ। হাই গাইস, ফাইনালি মানে আমি ভাত পানী খাইছি আমার গোমুখরে আমার বন্ধু। তারপিছত দাম কেনেকা লাগিলে আজি এনে মিটিং কৰাৰ পিছত? আৰু কৈ দিয়া কিবা এটা ধৰ, আজি কি কিহৰ কাৰণে এনে মিটিংটো পতা হৈছিলে? যিহেতু আমাৰ আগন্তুক আহিবলগীয়া প্ৰতিষ্ঠা দিৱস আমাৰ এই জুলাইত এইবাৰ পালন কৰা হ'ব, এইবাৰ পাতিব, সকলোৱে আহিব, খবৰ পাই থাকিব আমাৰ ইউটিউবাৰ পৰা। ঠিক আছে, আৰু ধৰ এনে ভাত পানী কি অলপ খোৱালে বাৰু? ধুনীয়া মা ভাত পানী, আপোনাৰ দালি মাছ ৰঙালাও ধুনীয়া লাগিলে। ঠিক আছে, এফালে আমাৰ খুৰা খুৰীহঁতে মানে ধুনীয়াকৈ দিলে আমাৰ ভাত পানী, ভাল লাগিলে খাই। আমি এতিয়া যাব লাগিব ন নিজৰ ঘৰত। ধন্যবাদ থাকিল আপোনালোকলে। ঠিক আছে, ধন্যবাদ থাকিল বাৰু। বিশেষকৈ আজি মানে প্ৰতিপৰতম মানে কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস, তাৰপিছত ভাল লাগিলে। আৰু এইবাৰ প্ৰতিষ্ঠা দিৱসটো আমাৰ ধেমাজি ডিষ্ট্ৰিক্টৰ আমাৰ কি বুলি কয় জোনাই হাই ছেকেণ্ডাৰী ফিল্ডতে পতা হ'ব, মানে সকলোৱে ৱেইট কৰি থাকিব। আমি ধৰ কেনেধৰণে প্ৰস্তুতি কৰি মানে ভালকৈ আমি পাৰি চেষ্টা কৰিম, সকলোৱে চাই থাকক। আৰু ধন্যবাদ থাকিলে এই ভিডিঅ'টি, আপোনালোক কেনেকুৱা লাগিলে মানে লাইক কমেণ্ট কৰিব আৰু কেনেকুৱা লাগিলে। এইফালে চাওক সকলোৱে গৈ আছে। এয়া হৈছে আমাৰ ইভিনিঙৰ মানে ইভিনিঙৰ ভিউৰ্ছ, বহুত ধুনীয়া লাগে। কাৰণ কেনেকুৱা লাগিলে অলপ কৈ দিয়া। আহি কিনে বহুত ভাল লাগিলে এইবাৰ, তাৰপিছত বহুত টাইম আহিছিলোঁ। আৰু নেচাৰেলবোৰ কেনেকুৱা লাগিছে অলপ কৈ দিয়া। যেতিয়া আহিছিলোঁ তেতিয়া খুব বাৰিষা আছিলে একদম, মানে গোটেই পানী, কিন্তু এতিয়া একদম নাই, মানে একদম আছে, যদি 10% আছে পানী। ঠিক আছে, ইফালে আমি এতিয়া এই নাৱেৰে যাব লাগিব। আমি সিপাৰত সেয়া দেখিছেন আপোনালোকে, সেয়া বাইক দেখিছেন আপোনালোকে, আমি তালৈ যাম, মানে এই নাৱতে যাব লাগিব। ভিউ চাওক মানে এতিয়া, কাৰণ গধূলি গধূলি ষ্টাৰ হয় মানে ভাল লাগে। এবাৰ চাওক নাও, ইয়াত একটা চেলেঞ্জ আছে দেই।